এখন দলং দলঙৰ লুট টেষ্ট কেনেকৈ কৰে আমি তাক দেখুৱাই আছো চব। এইটো গাড়ী ওপৰত গৈ আছে, ওপৰত তাঁৰ বান্ধিবৰ কাৰণে গৈ আছে। তাত নটা জেগাত তাঁৰ বান্ধিব, এটা এটা চিন লৈ পেলাই তাত তাঁৰ বান্ধিব। তাঁৰ বনোৱাৰ পাছত তাৰ ওপৰত ওপৰত গাড়ী লুট গাড়ী দিব, কিন্তু লুট গাড়ী দিয়াৰ আগত তলত মেচিনটো আগতে ঠিক কৰি ল'ব। নটা জেগাত তাঁৰ বান্ধি ল'ব, তাঁৰ বনোৱাৰ পিছত তলত মেচিন বনাব, চাই ল'ব। এইটো মেচিন এটা হয়, মেচিনটোৰ নামটো কিবা কয় মই ভালকৈ দৰে নাজানো, আপোনালোকে জানিলে জনাব। এইটো চাইডে তাঁৰ বান্ধি হৈ গ'ল, এতিয়া বেলেগ এটা জেগাত তাঁৰ বান্ধিব, চাই ল'ব। এয়া এইটো চাইডে বেলেগ এটা চাইডে এতিয়া তাঁৰ বান্ধিছে, এইটো চাই ল'ব। গজাল ভৰাই আছে, তাত গজাল মৰাৰ পিছত ইয়াতে তাঁৰ বান্ধি দিব। আৰু মই ভিডিঅ'টো কমপ্লিট বনোৱা নাই, কাৰণ সম্পূৰ্ণ ভিডিঅ'টো বনাব গ'লে এটা দিন কমপ্লিটে লৈ ল'ব, 12 ঘণ্টামান ভিডিঅ'ই ল'ব। কাৰণ এইটো টেষ্টিং 3-4 দিনমান কৰিব একেৰাহে, গতিকে মই কমকৈ বনাইছোঁ। আৰু ভিডিঅ'টো মই তেনেকৈ বনাব নাজানো, বিশেষকৈ আজি প্ৰথমবাৰৰ বাবে মই ভিডিঅ'টো বনাইছোঁ। হেল্ল' এয়া তাঁৰ বান্ধি দিলে, ইয়াৰ তলত মেচিনত লগাব। মই মেচিনটো কি ভৰি নিচিনা এটা মেচিন আছে, তাত লগাব। মই দেখুৱাইছোঁ মেচিনটো, আপোনাৰ তাঁৰ বান্ধি আছে। তাঁৰ বান্ধি হৈ গ'ল, এই আছে তাঁৰ তলত নমাই দিছে, এটা তাঁৰ তলত নমাই দিছে। এইটো মেচিন ইয়াতে লগাই থোৱা আছে, এইটো মেচিন চাওক, ওপৰত তাঁৰ বনাৰ পিছত তলত এইটো মেচিন চাওক, কাটা দেখিছে চাওক, এই মেচিনটো লগাই দিছে। ওপৰত যেতিয়া লোড দিব, এই মেচিনটো কাটাটো লছ অফ হৈ যাব, এই কাটাটো, এইটো তাত আছে কাটাটো, এইটো লছ অফ হৈ যাব চাওক। ওপৰত লোড দিয়াৰ লগে লগে কাটাটো লছ অফ হৈ যাব, ধৰি লওক 1 ৰাউণ্ড মাৰিব এই কাটাটো। আমাৰ চাহটি বুজাই আছে, হিন্দীত কৈ আছে চব লুট টেষ্টিং কেনেকৈ কৰে। গাড়ী এৰাৰ আগ মুহূৰ্তত এনেকৈ লুট টেষ্ট কৰিব দলঙত, লুট টেষ্ট কৰাৰ পিছত পাছ হোৱাৰ পাছত তাৰপিছতে গাড়ী চলিবৰ কাৰণে পাৰ্মিশ্যন দিব এইটো মেচিনত, এইটো মেচিন চব 9টা জেগাত দিয়া আছে এনেকুৱা মেচিন দলংখনৰ তলত। আৰু ওপৰত গাড়ী লুট গাড়ী আছে, 4খন দিয়া আছে ডাম্পাৰ, ইয়াত 4খন আছে। এখন গাড়ীত 33 টনকৈ আছে নেকি, কিমান আছে, 33 টনে আছে বোলে, মই ভালদৰে নাজানো, হ'ব লাগে। এইটো এইটো ঘড়ীটো, এইটো ঘড়ী নকয়, এইটো বেলেগ কিবা কয়,
কিবা টেবলেশ্যন নে কিবা বুলি কয় আৰু মই ভালে নাজানো এইটো কাটা চাওক ওপৰত 133 টন দিয়া আছে লুট তাৰপিছত চাৰিখন নাম্বাৰ দিয়া আছে ওপৰত এইফালৰ পৰা ভিডিঅ'টো নেদেখি ওপৰলৈ যাব লাগিব মই দেখাম বাৰু এইটো এটা এইটো এটা এইটো কৰি ওপৰত তাৰ তলত মেচিন দি থৈছে লুটটো যেতিয়া ওপৰত বহিব এই এই মেচিনটোৰ তলতো এটা লোহাৰ দিটো আছে সেইটো ৱেট যেতিয়া দলংখনৰ ওপৰত যেতিয়া গাড়ী লুটটো দি দিব তেতিয়া এই লোহাৰডালে ওপৰত যেতিয়া তলত নাহিব লোহাৰটো তললৈ নামি আহিব নামি অহাৰ লগে এই কাটাটো লৰচৰ হৈ যাব ধৰি লওক বহিব বহি কাটাৰ নিচিনাকে এয়া তললৈ এইটো লোহাৰ দেখিছে এই এইটো বানিটো আছে তলত চাওক জিৰোত লাগি আছিলে জিৰোত লাগি আছে অলপ ইফালে গৈছে লুট দিয়াৰ পাছত ৰাতি ৰাতিও চলিবৰ কাৰণে লাইট দি থৈছে এইটো ঘূৰি গৈ ক'ত লাগিলে গৈ চব লোহা দি থোৱা আছে বস্তুটো মানে এই দলংখন এই তলত যত বিয়াৰিং বহে তাতো দুটা দি থোৱা আছে এটা এইটো আৰু এটা এইফালে এটা এইটো আছে চাওক মাজত চিৰি আছে দুটা দুটা এইটো এটা এই দুটা এটা দি থোৱা আছে বিয়াৰিঙৰ লগত বিয়াৰিং দিয়া নাই এইফালেও দুটা দি থোৱা আছে মানে ছয় নটা আৰু দহ এঘাৰ বাৰ তেৰটা আছে টোটেল আৰু এইটো চাওক টেম্পেচাৰ জুকিছে ওপৰত লুট দিয়াৰ পিছত টেম্পেচাৰ ইয়াত জুকি আছে এইটো মেচিন চাওক এইটো টেম্পেচাৰ জুকি আছে কিমান আছে টেম্পেচাৰটো ওলাব লাগে মই ভালদৰে নাজানো মই কম মই লিখি দিম বাৰু তলত এইটো মেচিন ওপৰত লুট দিয়া আছে 133 টন দিয়া আছে লুট আৰু দিব মানে দলংখনৰ যিটো আছে দলংখনৰ দুটা মূৰত খুটা থাকে না এই খুটাটো এইটো জুটি আছে এই মেচিন দি পেলাই এইটো কেম্বেচাৰ মেচিন এইফালে নম্বৰ লিখি গৈ আছে কিমান ওলাই আছে পাৰে বুলি এইটো মেচিন এইটো মেচিন